বন্ধুসকল মই আজি আপোনালোকৰ আগত লৈ আহিছোঁ Redmi 6A মোবাইল মানে Redmi 6A মোবাইলৰ ভিতৰত কি ফিচাৰ্ছ বা ফেচিলিটি পাব আৰু লগতে বন্ধুসকল এই Redmi 6A মোবাইলটো কেনেকুৱা মই আপোনালোকক দেখুৱাম তো হেল্ল বন্ধুসকল মোৰ নাম মালেক মোৰ লগত আছে লিলিমাster আৰু মই আছোঁ আপোনাৰ লগত তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু চাওঁ যে Redmi 6A মোবাইলৰ ভিতৰত আপোনালোকে কি পাব বন্ধুসকল Redmi 6A মোবাইলৰ ভিতৰত কি আছে মই আগত কৈ দি আছোঁ Redmi 6A মোবাইলৰ ডিসপ্লেটো হৈছে 4.45 ইঞ্চি RAM হৈছে 2GB আৰু ইন্টাৰনেল ষ্টৰেজ হৈছে 32GB হয় বন্ধুসকল মোৰ হাতত যেটো Redmi 6A মোবাইল আপোনালোকে দেখা পাইছে এই Redmi 6A মোবাইলটোত 2GB RAM আছে আৰু 32GB ইন্টাৰনেল ষ্টৰেজ বা ROM আছে আৰু বন্ধুসকল এই মোবাইলটো ৰিয়াৰ কেমেৰা হৈছে 13 মেগাপিক্সেল আৰু ফ্ৰন্ট কেমেৰা হৈছে 5 মেগাপিক্সেল আৰু বন্ধুসকল ইয়াৰ এন্ড্ৰইড ভাৰ্সন হৈছে বা Redmi 6A মোবাইলৰ এন্ড্ৰইড ভাৰ্সন হৈছে 8.1 Oreo আৰু বন্ধুসকল এই Redmi 6A মোবাইলৰ প্ৰচেছৰ হৈছে 2.2 GHz অক্টা-কোৰ প্ৰচেছৰ এই Redmi 6A মোবাইলৰ প্ৰচেছৰটো বনোৱা হৈছে MediaTek Helio A22 দ্বাৰা আৰু বন্ধুসকল এই মোবাইলৰ বা Redmi 6A মোবাইলৰ বেটাৰী কেপাসিটি হৈছে 3000 mAh ৰ বেটাৰী এতিয়া কথা হ'ল যে Redmi 6A মোবাইলৰ প্ৰাইস বা দাম কিমান এই Redmi 6A মোবাইলৰ প্ৰাইস বা দাম হ'ল 7499 টকা কিন্তু বন্ধুসকল আপোনালোকে যদি এই মোবাইলটো বা Redmi 6A মোবাইলটো অনলাইনৰ পৰা কিনে তেতিয়াহলে আপোনালোকৰ দিব লাগিব 7000 টকা আৰু যদি আপোনালোকে অফলাইনত কিনে তেতিয়াহলে আপোনালোকৰ দিব লাগিব 7499 টকা বন্ধুসকল মই আপোনালোকক জনালো যে Redmi 6A মোবাইলৰ ভিতৰত কি ফিচাৰ্ছ বা ফেচিলিটি আছে আৰু এতিয়া আমি এই মোবাইলটোৰ বা Redmi 6A মোবাইলৰ শৰ্টকাট আনবক্সিং কৰিম কাৰণ ভিডিওটো ইতিমধ্যে দীঘলীয়া হৈ গৈছে বন্ধুসকল আপোনালোকে এতিয়া দেখা পাইছে যে বক্সৰ ভিতৰত এটা চাৰ্জাৰ আছে আৰু ইয়াতে কেবল আছে আৰু বৰ্তমান সময়ত মোবাইলবোৰত হেডফোন নিদি আপোনালোকে ভাল কৰিয়ে জানে বন্ধুসকল আপোনালোকে এতিয়া দেখা পাইছে যে এই মোবাইলটোৰ কালাৰ হৈছে ব্লু আৰু আপোনালোকে Redmi 6A মোবাইলৰ কালাৰ চাৰিটা ধৰণৰ পাব এটা ব্লু এটা ৰ'জ গোল্ড আৰু ব্ল্যাক বন্ধুসকল এতিয়া মই এই মোবাইলটোৰ সুইচ অন কৰিম আৰু সেটিংছবোৰ কৰি লম বন্ধুসকল মই এতিয়া এই মোবাইলটোৰ সুইচ অন কৰিছো আৰু সেটিংছবোৰ কৰি লৈছো মই এতিয়া আপোনাক দেখুৱাম ইয়াৰ ফ্ৰন্ট কেমেৰা আৰু বেক কেমেৰা বন্ধুসকল এইটো হল বেক কেমেৰাৰ ফটো আৰু এইটো হল ফ্ৰন্ট কেমেৰাৰ ফটো বন্ধুসকল আপোনালোকে গম পাল যে এই মোবাইলটোৰ ভিতৰত কি ফিচাৰ্ছ বা ফেচিলিটি আছে আৰু বন্ধুসকল আপোনালোকে এই মোবাইলটোৰ শৰ্টকাট আনবক্সিং চালে বা Redmi 6A মোবাইলৰ শৰ্টকাট আনবক্সিং চালে আশা কৰো বন্ধুসকল আপোনালোকৰ এই ভিডিওটো ভাল লাগিছে যদি ভাল লাগিছে তেনে এটা লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো কেতিয়াও সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ বন্ধুসকল এনেকুৱা ধৰণৰ নতুন আনবক্সিং বা যিকোনো ধৰণৰ আমি টেকনলজিৰ লগত জড়িত থকা ভিডিওবোৰ আমি আনো আৰু তাৰ বাবে আপোনালোকে সাবস্ক্ৰাইবৰ লগতে কাকতৰ নোটিফিকেশন আইকনটো প্ৰেছ কৰি দিব আৰু বন্ধুসকল মই আপোনালোকক কৈ আছো ডেসক্ৰিপচন বক্সত মই দুটা গিভৱে ভিডিওৰ লিংক দিছো আৰু আপোনালোকে সেই ভিডিওবোৰ চাই গিভৱেত অংশগ্ৰহণ কৰিব পাৰে আৰু আপোনালোকে যিকোনো এটা গিফট পাব পাৰে তেতিয়ালৈকে আপোনালোকে ভালদৰে বস্তু লাগিব এই কামনাৰ আজিৰ ভিডিও আমি কৰিলে থ্যাংক ইউ সো মাচ